তাতে যিমান কেইটা question কৰোৱা আছে, গোটেইখিনি চাই যোৱা। exam ত beneficial হবই মানে, এইটো sure থাকা, ঠিক আছে, exam ত কিবা নহয় কিবা এটা লাভ হবই তোমালোকৰ। next আহ uh, start কৰাৰ আগতে অকণমান কথা কৈ দিছো, আমাৰ equipment ৰ তৰফৰ পৰা SSC ৰ কাৰনে, SSC ৰ almost forty thousand vacancy আহিছে, ত সেই student খিনিৰ কাৰনে এটা batch এটা launch কৰা হৈছে। একদম কমপ্লিট বেচৰ ইয়াতে গোটেইখিনি কোৰ্চে কভাৰ কৰা হ'ব একদম চিষ্টেমেটিক অৰ্ডাৰত যদি কাৰোবাৰ কিবা কৰি পেলাই ক্লিয়াৰ হয় সেই গোটেইখিনি ষ্ট্ৰেটেজি বনাই পেলাই ক্লিয়াৰ কৰা হ'ব গোটেইখিনি ক্লাছ কণ্ডাক্ট কৰা হব যদি কোনোবা ফ্ৰেণ্ডছ আছে সকলোৱে শ্বেয়াৰ কৰি দিয়ে ভিডিঅ'টো সকলোৱে গম পাওক যে যদি কোনোবা বিচাৰে লৈ ল'ব পাৰে নেক্সট আহ আছে আমাৰ গণিতৰ কেপচুল এইখনে একচুৱেলি আমি ইয়াতে চল্ভ কৰি আছো বেলেগ একো নাই গণিতৰ কেপচুলখনে আমি চল্ভ কৰি আছো কাৰণ মানে কি হয় এই টেবলেটটো মই দিছিলো ঠিক আছে এইটো মই হায়াৰ ছেকেণ্ডেৰী লেভেলৰ এক্সামৰ আগতেই টেবলেটটো দিছিলো কিন্তু প্ৰবলেমটো কি হ'ল টেবলেটটো বহুতে খাইছে কিন্তু হজম নহ'ল বুজি পাইছানে বমি হৈ গৈছে তো সেইটো কাৰণে কোৱেশ্যন বহুতে সলভ কৰিব নোৱাৰিলে তো সেই কাৰণে কি কৰিলো বোলো টেবলেটটো হজম কৰাৰ কাৰণে সলভে কৰাই দিও ঠিক আছে এতিয়া মই সলভ কৰাইছো এইটো আলটিমেটলি তোমালোকৰ আৰামছে ডাইজেষ্ট হৈ যাব আৰামছে তোমালোকে বুজি পাই যাবা

আৰু লগতে পাৰে যোনে এনে পঢ়ি আছে অহাবাৰৰ কাৰণে সিহঁতৰ কাৰণে একদম হাইলি ৰিকমেণ্ডেড আনবি লিখা আছে ন ফাউণ্ডেশ্যন বেটছ ইয়াতে যিমানখিনি ষ্টুডেণ্ট আছে গোটেইকেইজন টুডেণ্টৰ কাৰণে অলৰেডি মেথছটো বহুত ইজি হৈ পৰিছে ঠিক আছে যদি নিজৰ ফালৰ পৰা অকণমান কষ্ট কৰা যায় মেথছটো অভিয়াছলি ইজি হ'ব ঠিক আছে ইয়াতে দেখিবা তলৰ ফালে অকণমান স্ক্ৰল কৰিলে হ'ল নেক্সট ষ্টাৰ্ট কৰিছো আজিৰ ক্লাছটো আজি আমাৰ টপিক আহিব প্ৰফিট লছ এণ্ড ডিচকাউণ্ট যিহেতু এটা ক্লাছত কমপ্লিট কৰিবলৈ হ'লে অলম ডেৰ ঘণ্টা দুঘণ্টা হৈ যাব ত' তাৰ কাৰণে মই কি কৰিলো অকণমান কুৱেশ্যন বিলাক ব্ৰেকডাউন কৰিছো মই আজিৰ ক্লাছত ওঠৰটা কুৱেশ্যন ডিছকাশ্যন কৰিম ট'টেল কুৱেশ্যন আছে থাৰ্টি ওৱান ঠিক আছে থাৰ্টি ওৱান মানে এইটো হৈছে এটলিষ্ট কুৱেশ্যনৰ পেটাৰ্ণৰ কুৱেশ্যন ঠিক আছে একত্ৰিশটা ধৰণৰ কুৱেশ্যন আমাৰ প্ৰফিট লছ এণ্ড ডিচকাউণ্টত অহা দেখা যায় কুৱেশ্যন ডিছকাশ্যন কৰিম তাৰ অভাৰলে দুটা এটা কুৱেশ্যন যিয়ে নহওক আল্টিমেটলিচন থাকিব এইকেইটা কুৱেশ্যন কৰাৰ ইয়াৰে বাহিৰত কুৱেশ্যন নাহে বুজি পালানে এইখিনি কনচেপ্টৰ বাহিৰত কুৱেশ্যন নাযায় এইটো কনফাৰ্ম থকা আল্টিমেটলি আমি আজি ওঠৰটা কুৱেশ্যন ডিচকাশ্যন কৰিম আৰু নেক্সট যিটো পাৰ্ট আহিব সেই পাৰ্টটোত মই বাকী যি বাৰটা তেৰটা কুৱেশ্যন ৰৈ গৈছে সেইকেইটা কৰাই দিম ঠিক আছে চ' দে হব ৰিভাইজ কৰিবলৈ ইজি হব ফালেচন কি কৈছ ফৰ ফ'ৰ হাণ্ড্ৰেড সকলোকে ক্লাছৰ আৰম্ভণিতে কৈ দিওঁ তোমালোকে কুৱেশ্যনটো দেখাৰ লগে লগে ভিডিঅ'টো পজ কৰিবা তোমালোকে ট্ৰাই কৰিবা কাৰণ ইয়াতে বেছি আমি ডেছক্ৰাইব নাযাওঁ কাৰণ আমি প্ৰেক্টিচ কৰিছো ঠিক আছে প্ৰেক্টিছৰ টাইমত বেছি ডেফটৰ আলোচনা কৰিব গ'লে ক্লাছটো বহুত বেছি দীঘলীয়া হৈ যাব পজ কৰিবা ট্ৰাই কৰিবা দেন মই ডাইৰেক্টলি কৰি থাকিম টুৱেণ্টি এক্সেল হাণ্ড্ৰেড অকে আমাক কৈছে চৌবিশ টকা যেতিয়া বিক্ৰী কৰিছে পঁচিছ শতাংশ লাভ হৈছে মানে ক'বলৈ গ'লে এশ পঁচিছ শতাংশ সমান কি হ'ব টুৱেণ্টি ফ'ৰ হাণ্ড্ৰেড উলিয়াব নোৱাৰিম নেকি হাণ্ড্ৰেড পাৰ্চেণ্ট কি হয় হাণ্ড্ৰেড পাৰ্চেণ্ট হৈ যাব বস্তুটো কিনা দাম ঠিক আছে হাণ্ড্ৰেড পাৰ্চেণ্ট মানে হৈছে বস্তু কিনা দাম পঁচিৰে কাটিলে পঁচিছ পাঁচ গুণ এশ পঁচিছ অকে পঁচিছেৰে এইটো কাটিলে কিমান যাব পঁচিশেৰে এইটো কাটিলে আঠ ন বাৰ যাব ঠিক আছে ন বাৰ গুচি গ'লে কিমান থাকিব পঁচিশ ত্ৰিশ চল্লিশ ঠিক আছে পোন্ধৰ থাকি গ'ল অৰ্থাৎ ছয় নাইনটি ছিক্স এইটো পাঁচ পাৰ্চেণ্ট হ'ব নাইণ্টি চিক্স অৰ্থাৎ বিছ এটা পূৰণ কৰি দিয়া বিশ পূৰণ কৰিলে হাণ্ড্ৰেড পাৰ্চেণ্ট আহি যাম বিশ পাঁচ গুণ কি এশ এইটো বিশ পূৰণ কৰো নাইণ্টি চিক্স যিমান হ'ব এশ আশী এশ বিৰান্নব্বৈ এশ বিয়ান্নব্বৈ অৰ্থাৎ হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়ালৈ আহি গল ঊনৈশ বিশ টকা মানে আমি গম পাই গলো যে বস্তুটো কিনা দাম কিমান আছিলে বস্তুটো কিনা দাম আছিলে ঊনৈশ বিশ টকা বিক্ৰী কিমানত টকাত বিক্ৰী কৰিছে ওঠৰশ টকাত হৈছে উনৈশ বিছ টকা যিটো এশ বিশ টকা লোকচান এই এশ বিশ টকা লোকচান বুলিয়ে হল এইটো পাৰ্চেণ্টেজ উলিয়াব দিছে ত' আমি কি কৰিম হাণ্ড্ৰেড পাৰ্চেণ্ট উলিয়াৰ কাৰণে পাৰ্চেণ্টেজ উলিয়াৰ কাৰণে হাণ্ড্ৰেড এটা কেলকুলেট কৰা এতিয়া কিমান আহিব এনচাৰি আহিব আহিব ঠিক আছে নেকি দুইৰে কাটি দিয়া ত্ৰিশ বাৰ দুইৰে এইটো কাটি দিয়া কিমান বাৰ আকৌ যাব চাৰিৰে কাটি দিয়া চাৰিৰে যাব নে যাব চাৰিৰে যাব এইটো বাৰ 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 চাৰি পাঁচল্লিশ এইটো দুইৰে কাটি দিয়া পোন্ধৰ বাৰ এইটো দুইৰে কাটি দিয়া পাঁচবাৰ এতিয়া তিনি আছে ন তিনি এটা আছে পাঁচ আছে তিনিৰে যাব তিনিৰে এইটো কাটি দিয়া এটা কাম কৰা বহুত দীঘলীয়া হৈ আছে কেলকুলেশ্যনটো এইটো ইয়াতে শ্বৰ্ট কৰাচোন অলপমান ইয়াতে যদি আমি কেলকুলেট কৰোঁ বাৰ পাঁচ গুণ ষাঠি বাৰ আঠ গুণ ছিয়ান্নব্বৈ ঠিক আছে বাৰ আঠ গুণ ছিয়ান্নব্বৈ এতিয়া চাৰি দুইৰে দুখ চাৰিবাৰ দুইৰে দুখ পাঁচ বাৰ ত' এইটো ৰাখিব পঁচিছ টুৱেণ্টি ফাইভ ডুৱেলাই ফ'ৰ অৰ্থাৎ ছিক্স পইণ্ট টু ফাইভ কৈহে গলো মই এশ পঁচিছ পাৰ্চেণ্ট কিয় লিখি পঁচিছ শতাংশ লাভ হোৱা বুলি কৈছে তাৰ পিছত তাৰ পৰা মই হাণ্ড্ৰেড পাৰ্চেণ্ট ওলাইছো কিয় হাণ্ড্ৰেড পাৰ্চেণ্ট ওলালো ইয়াৰ কাৰণটো হৈছে বস্তুটো কিনাটো ওলাই যাওঁ এই কষ্ট প্ৰাইচ চিপি কিনা দামটো ওলাই যোৱাৰ লগে লগে আমি গম পাই গৈছো যে ঊনৈশ বিশ টকাত কিনিছিল কিন্তু বিক্ৰী কৰিছে ওঠৰশ টকাৰ মানে এশ বিশ টকা লোকচান হ'ল ঊনৈশশ বিশ টকাৰ ওপৰত এশ বিশ টকা লোকচান পুৰণ হাণ্ড্ৰেড কৰিছো পাৰ্চেণ্ট ওলাই গ'ল ইটোক ইফ এন আৰ্টিকেল ইজল ফৰ চ'ল মিনিং কি এইটো মিনিং হৈছে টু আমি ক'ব পাৰো যে বস্তুটো কিনা দাম আছিলে তিনি টকা বিক্ৰী কৰিছে দুই টকা লোকচান হৈছে অৰ্থাৎ এক টকা বিক্ৰী কৰিছে বুজি পালানে এইটো আছিলে কষ্ট প্ৰাইচ এইটো আছিলে ৰেচিঅ' লিখি দিলো

200% লোকসান হৈছে ইন টার্মস অফ সেলিং প্রাইস ঠিক আছে অপশন সি আমাৰ কাৰেক্ট হৈ যাব যেতিয়া আমাৰ সেলিং প্রাইস তুলনাত বুলি কব মই ইয়াৰ আগৰ যেটো ক্লাস আছিল ইয়াৰ আগতে আমি পার্সেন্টেজ ডিসকাশন কৰিছিল পার্সেন্টেজ আৰু মই মেনচন কৰিছিল যেতিয়া আমাৰ পার্সেন্টেজ উলিয়াব দি আমি কি কৰো কা তুলনাত কৈছে আৰু কাৰ কথা কৈছে এৰে আমাক কৈছে লস কি আছে লসৰ কথা হয় হোৱাৰ ইজ দা লস লসৰ কথা লস কিমান টকা হৈছে 2 টকা হৈছে এই 2 টকাটো লস কিহৰ ওপৰত হোৱা কথা হৈছে হোৱাৰ ইজ দা লস ইন টার্মস অফ দা সেলিং প্ৰাইছ মানে সেলিং প্ৰাইছৰ ওপৰত তো সেলিং প্ৰাইছ আছে কিমান সেলিং প্ৰাইছ আছে 1 টকা তো ইয়াৰ ওপৰত কিমান টকা লোকচান দুই টকা লোকচান বুজি পালা এইটো হৈছে মেথড আমি জাষ্ট বেচিক্লিয়াৰ ৰাখিব লাগে বাকী খিনি আমাৰ অট'মেটিকেলি এনচাৰ আহে আমি এইটো কুৱেশ্যনত যদি চাওঁ ইয়াৰে কৈছে এমেন এটেণ্ট লছ দহ শতাংশ লোকচানত বিক্ৰী কৰিছে ইফ চ'ল্ড ইট এট টেন ম'ল দহ শতাংশ লোকচানত বিক্ৰী কৰিছে ঠিক আছে মানে কবলৈ গলে নাইণ্টি পাৰ্চেণ্টত বিক্ৰী কৰি যদি বস্তুটোৰ কিমান টকাৰ বিক্ৰী কৰিব নাই তাৰ পাছত কি হৈছে যদি মানুহজনে দহ টকা শতাংশ বিক্ৰী নকৰি পেলাই দহ টকা বেছি দামত বিক্ৰী কৰিলে কি হয় জানানে কি কৈছে চোৱাই কৈছে হি উড হেভ গেইন টেন পাৰ্চেণ্ট যদি মানুহজনে দহ শতাংশ লাভ কৰিলে হওক কিনা দাম যদি এশ শতাংশ আছিলে লাভ মানে কিমান লাভ মানে এশ দহ শতাংশ বুজি পালা নে আশা কৰো সকলোৱে বুজি পালা কাৰো একো কনফিউজন নাই একদম ক্ৰিষ্টেল ক্লিয়াৰ হৈ গৈছে যদি কিনা দাম আছিলে নাইণ্টি এশ পাৰ্চেণ্ট এতিয়া দহ শতাংশ লাভ হ'ব মানে এশ দহ পাৰ্চেণ্ট ত' ইয়াৰ পৰা আমি কি কম যদি নাইণ্টি পাৰ্চেণ্ট দেখিবলৈ গুচি যায় মাইনা হ'ব টুৱেণ্টি পাৰ্চেণ্ট ইকুৱেল আমি লিখি দিম টেন ৰুপি টুৱেণ্টি পাৰ্চেণ্ট ইকুৱেল যদি টেন হয় আমাক কি উলিয়াব দিছে আমাক উলিয়াব দিছে কষ্ট প্ৰাইচ কিনা দাম কিনাৰডাম উলিয়াৰ কাৰণে কি কৰিম ইয়াতে পাঁচ ফুৰণ ত' বিশ পাঁচ গুণ ইয়াতে আহি গ'ল এশ হাণ্ড্ৰেড পাৰ্চেণ্ট ইকুৱেল কিমান হ'ব ইয়াতে এটা পাঁচ ফুৰণ ত' ইয়াতে আহি গ'ল পঞ্চাছ ক্লিয়াৰ ইয়াতে আহি গল পঞ্চাছ ত' আমাৰ ইয়াতে দেখিলো আমি হাণ্ড্ৰেড পাৰ্চেণ্ট বিশ পাঁচ গুণ এশ একো জাজ নকৰিবা দেই মই তাত একদম চিম্প্লি কৰিছো আজিৰ ক্লাছত আহি পেলাই একো বুজি নোপোৱা খোলা কথা আৰু আজিৰ এই চিৰিজ যিটো লঞ্চ কৰিছো এইটো সেইটোৰ কাৰণে নহয় কি নহয় সেইটো মটিভ নাই আজিৰ ক্লাছত আজিৰ ক্লাছটো মটিভ হৈছে তোমালোকৰ কুৱেশ্যন পেটাৰ্ণ কেইটা মই দেখাই দিয়া এনেকুৱা ধৰণৰ কুৱেশ্যন আছে এনেকুৱা ধৰণৰ পঢ়ি আছা ন তোমালোকৰ বেনিফিচিয়েল তোমালোকে গম পালা ন এইকেইটাকেইটা কুৱেশ্যন আছে মই ইয়াতে যি আছে সেইকেইটা দেখাই দি গৈছো অকে এনে কথাটো হল যদি কোনোবাই বিচৰা যে ইয়াতে বুজি একো পোৱা নাই প্ৰফিট এণ্ড নচৰ এখন প্লেলিষ্ট বনোৱা আছে বেচিক টু হাই বেচিক টু এডভান্স একদম তাতকৈ বেছি পঢ়িব লগা নাথাকে মাত্ৰ তিনিটা নে চাৰিটা ভিডিঅ' আছে যাই পেলাই চোৱা প্ৰফিট এণ্ড লছত কেতিয়াও কুৱেশ্যনে নকৰা মোক এইবিলাক মোক নুশুধে অলৰেডি বুজি পাইছা সেইটো হৈছে বেছিক টু হাইক্টিছৰ টাইমত আশা নকৰিবা যে বহুত বেছি এক্সপ্লেইন কৰিম অকে নেক্সট আৰু কি হব যদি কোনোবাই জাষ্ট ভাবা যে মই পঢ়াৰতো পঢ়িছিলো কিন্তু পাৰা নাই জাষ্ট ৰিভিজন লাগে কৰা হৈছে নটা ভিডিঅ' আছে নটা ভিডিঅ' গোটেই মেটছখন ৰিভাইজ কৰা আছে গোটেই মেটচখন

সময়াত খো পাঁচ টকাত কিনিছিল দুই টকা বিক্ৰী কৰিছো কিমান টকা লোকচান তিনি টকা লোকচান তিনি টকা লোক হৈছে পাঁচ টকাৰ পুৰণা হাণ্ড্ৰেড কৰি দিয়া পাৰ্চেণ্ট ওলাই আহিব অৰ্থাৎ লোকচান হৈছে দুটা ছাগলী কিনি আনিছে এক যোৰা ছাগলী এটা ছাগলী বিক্ৰী কৰিছে বিছ পাৰ্চেণ্ট লছ আৰু আদাৰ প্ৰফিট অফ ফৰ্টি পাৰ্চেণ্ট আৰু অন্য যিটো ছাগলী আছে সেইটো ইমান টকাত বিক্ৰী কৰিছে ইফ ইটছ গড ৱা দুটা ছাগলীয়ে বেচা দাম সমান ঠিক আছে আমাক কৈছে কৰা ছাগলীটো কিনাৰ দাম কি আছিলে ফাৰ্ষ্ট কথা কুৱেশ্যনটো দেখি পেলাই ভয় খোৱা ঠিক আছে দহি ভয় খোৱা লেপটলত সোমাই থাকা আনচাৰ আহিব নেকি কথাটো ক'লো ভয় কৰিলা কুৱেশ্যনটো দেখি ভয় খাই লেপটলো সোমাই আছে এনচাৰ আহিব নাই ন

হয়নে মানে কিনা দাম যদি ছাগলীটোৰ আছিলে পাঁচ টকা বেচা দাম কিমান হ'ব চাৰি টকা হয় নে নাই বিশ শতাংশ লোকচান এইটো আৰু কৈছে মানে কিনিছিল যদি এশ টকাৰ কিমান টকা হ'ব চেলিং কাটিব পাৰো এঘাৰ থাকিব ন চাৰিৰে কাটিলে পঁচিছ থাকিব পচিশ হয় চেলিং প্ৰাইচ হৈ যাব থাৰ্টি চিক্স মই কি কৰিলো মই ফৰ্টি ফ'ৰ পাৰ্চেণ্টৰ ভগ্নাংশত বিকিছো এইটো ভগ্নাংশত বিকিলে কিমান হ'ব ভগ্নাংশ লিখিলে হ'ব ফৰ্টি ফ'ৰ ডিভাইডেড বাই হাড্ৰেড চাৰিডে কাটি ওপৰত আহিব এঘাৰ নে এইটো ভগ্নাংশ এইটো ভগ্না দাম আছিলে লাভ এতিয়া আমি কৈছো গুৰুত্ব দিব লগা কি আছে ন কি কৈছো চোৱা ইফ ইফ চোৱা যদি অসমে পঢ়া যদি দুয়োটা ছাগলী একে দামত বিক্ৰী কৰা হৈছে দুয়োটা ছাগলী মানে বেচা দাম কি বেচা দাম চে কিন্তু ইয়াতে কি লিখি আছো বেচা দাম হৈছে থাৰ্টি চিক্স এটা চাৰি টকা হ'ব পাৰে নেকি পচিবলে নহয় সমান বনাই দিয়া ইয়াতে নটা পূৰণ কৰি দিয়া হৈ গল নে নাই থাৰ্টি আমি খুচ আমি এই ৰেচিঅটো হাল্লা কৰি আছে সিয়াৰ লগত ন টকা পূৰণ কৰিছে পূৰণ কৰি দিয়া ইয়াতে নটা পূৰণ তই ন পাঁচ গণ পঞ্চল্লিছ আহি গল ফাইনেলি আমি গম পাই গলো এইটো হৈছে যোনটো লছ হোৱা ছাগলী লছ হোৱা ছাগলীটোৰ বেচা দাম ছয়ত্ৰিশ টকা আৰু লাভ হোৱা ছাগলীটোৰো ছয়ত্ৰিশ টকা এতিয়া আমাৰ কুৱেশ্যনত কি কৈছে চোৱা আমাৰ এতিয়া মন কৰো আমাৰ এটা ছাগলী মানে বিক্ৰী কৰিছে ছয়ত্ৰিশ টকাৰ আৰু আনটো ছাগলীয়ে পঞ্চল্লিশ টকা এটা কৰিলে কিমান হব পঞ্চল্লিছ যাব সত্তৰ টকা মানে এই যোনটো সত্তৰ টকা আছে এই যোনটো সত্তৰ টকা আছে এই সত্তৰ টকাটো কি হয় এই সত্তৰ টকাটো হৈছে ট'টেল ছাগলীৰ ছাগল ছাগলী দুজনীৰ কিনাৰ দাম হয় নে নাই এইটো এটা কিনাৰ দাম এইটো ভুল হৈছে চাগে ন এইটো কষ্ট প্ৰাইছে এইটো চেলিং নহয় এইটো চিপি

লছত বিক্ৰী কৰা ছাগলীজনী লছত বিক্ৰী কৰিছে এইটো এইটো হয় নে নাই লছ পঞ্চলিশ টকাত কিনিছে ছাগলীজনীৰ আমাৰ দাম উন্ধিছে আমি আমাক কৈছে কি উলিয়াব লছত বিক্ৰী কৰা মানে ফৰ্টি ফাইভ ৰেচিঅ' ইয়াতে আমি ফৰ্টি ফাইভ ৰেচিঅ'টো উলিয়াব লাগে আমি কি পূৰণ কৰিম ওৱানৰ লগত ফৰ্টি ফাইভ ইয়াতে কি ওলাব ইয়াতে আৰু ফৰ্টি ফাইভ ৰেচিঅ'টো আমাক লাগে ন আমাকতো এইটোৱে লাগে যে লছত বিক্ৰী কৰা ছাগলী ছাগলীজনীৰ দাম কিমান কৃণাৰ দাম কিমান ঠিক আছে ত' এতিয়া এইখিনি চল্ভ কৰিলে কি হ'ব পাছেৰে পাঁচ ন গুণ পঞ্চল্লিছ পাছেৰে এইটো কিমান হাজাৰ পাঁচ চাৰি গুণ বিছ চৈধ্য চৈধ্যৰে এইটো যাব নেকি চৈধ্যৰে কিবা সেইটো যাব নেকি এহেজাৰৰ লগত এইটো যদি পূৰণ কৰি দিওঁ ন হেজাৰ বাসত্তৰ ন হাজাৰ বাসত্তৰ আৰু তলত আছে চৈধ্য

আঠ পূৰণ কৰিলে আঠাইছ আহিব আঠ পূৰণ কৰিলে কি হব আঠ চাৰিখন বত্ৰিশ তো এতিয়া অপশ্যন এশকৰ হল কি থাকিব আঠ থাকিব তো এতিয়া দেখিলো দুটা আঠ আছে ঠিক আছে দুটা আঠ আছে কিন্তু এটা আছে পাঁচশ এটা ছশ এতিয়া আমি কেনেকে চৈধ্যৰ লগত ছয় পূৰণ কৰিলে কি হব চৈধ্য ছয়খন চৈধ্য ছয়খন পূৰণ কৰিলে ষাঠি আৰু চৌবিশ চৌৰাশী চৌৰাশী আহিব ন চৌৰাশী আৰু চৈধ্যৰ লগত পাঁচ পূৰণ কৰিলে চৈধ্য পাঁচ গুণ সত্তৰ আহিব ন চৈধ্য পাঁচ গুণ সত্তৰ আহিব কথাটো হল আমি আমি যেতিয়া এই সংখ্যাটো নব্বৈ আছে ন প্ৰথমত নব্বৈ আছে কিমান বাৰ দিম অভিয়াচলি আমি ছয় বাৰ দিম ন চৈধ্য চেগুন চৌৰাশী হ'ব তেতিয়াহে আল্টিমেটি আমি ডাইৰেক্টলি গম পাম এইটো আৰু তোমালোকে এটা কামো কৰিব পাৰা প্ৰথমতে হৰণ কৰিলে গম পাবা চৈধ্য চেগুন চৌৰাশী অপশনৰ এটাতে আছে প্ৰথম আশতো ছয় বাকী এইটো নাই হয় নে নাই এইটো নাই এইটো নহয় এইটো নাই এইটো নহয় তো এনেকুৱাই তোমালোকে যেনেকে মৰ্জি তেনেকে কৰিব পাৰা আল্লিমেটলি কথাটো কেনেকুৱা বেছি কেলকুলেশ্যন কৰি থকাৰ প্ৰয়োজন নাই অলপমান এনচাৰকেইটা চাই ল'বা অপশ্যনকেইটা চাই ল'বা তেতিয়া কি হয় আমাৰ এনচাৰটো সোনকালে আহে অকে ক্লিয়াৰ লাভত বিক্ৰী কৰিছে নশ নব্বৈ টকা আৰু লাভ হৈছে দহ শতাংশ ঠিক আছে আমি কি কম দহ শতাংশ লাভ মানে গৃহৰ পৰা এঘাৰ আৰু এইটো হৈছে কি এইটো হৈছে চেলিং প্ৰাইচ মানে এই এঘাৰ ৰেচিঅটো এইটো সমান হোৱাট উড হেভ বিন এক্সুৱেল প্ৰফিট লছ ই চ'ল ফ'ৰ ৰুপিজ এইট হাণ্ড্ৰেড নাইণ্টি আচ্ছা আঠশ নব্বৈ টকা বিক্ৰী কৰিলে কি প্ৰফিট বা লছ হ'ব প্ৰথমতে কষ্ট প্ৰাইচটো ওলাই লোৱা এইটো হৈছে চেলিং প্ৰাইচ ত' আমি লিখিম ইলেভেন ৰেচিঅ' ইজ ইকুৱেল নাইন হাণ্ড্ৰেড এণ্ড নাইণ্টি ইয়াৰ পৰা ওৱান ৰেচিঅ' কিমান আহিব ওৱান ৰেচিঅ' ইকুৱেল আহিব এঘাৰটা কাটিলে নব্বৈ ইয়াৰ পৰা টেন ৰেচিঅ' কিমান আহিব কাৰণ টেন ৰেচিঅ'টো কি হয় এইটো হৈছে চি পি এইটো হৈছে এছ পি টেন ৰেচিঅ' কিমান হ'ব টেন ৰেচিঅ' আহিব নশ মানে বস্তুটো কিনাৰ দাম আমি গম পাই গ'লো কিনা দাম আছিলে নশ টকা আৰু নশ টকাত কিনি পেলাই কিমান টকাত বিক্ৰী কৰিব আঠশ নব্বৈ টকাৰ মানে কি হ'ব দহ টকা এটা লোকচান নশ টকাত কিনি পেলাই যদি আঠশ টকা আঠশ নব্বৈ টকাত বিক্ৰী কৰে দহ টকা এটা লোকচান হ'ব ইনটো হাণ্ড্ৰেড কিয় কৰিছোঁ পাৰ্চেণ্টেজ উলিয়াই পৰিছে ন নৰে দহক কাটিলে ওৱান ওৱান বাই নাইন পাৰ্চেণ্টেজ ওৱান ওৱান বাই নাইন পাৰ্চেণ্টেজ কি হ'ব লোকচান হ'ব আছেনে নাই অপচনত নাইণ্টি পাৰ্চেণ্ট প্ৰফিট নাইণ্টি পাৰ্চেণ্ট প্ৰফিট কেনেকৈ হ'ব টেন পাৰ্চেণ্ট এইটো প্ৰফিট হৈ আছে তাৰপাছত প্ৰফিট আৰু লছ হোৱাট হেভ বিন একচুৱেল প্ৰফিট আৰু লছ দ ৰেচিঅ' ৰেডিঅ' কোৱা আছিল দেশিঅ' এই ৰেডিঅ' ইজ চ'ল্ভ ফৰ ৰুপিজ নাইন হাণ্ড্ৰেড নাইণ্টি এট এ প্ৰফিট অফ টেন পাৰ্চেণ্ট ঠিকেই আছে ঠিকে আছে কেলকুলেশ্যন এটাই অপচন অকণমান খেলি মেলি হৈছে অপশ্যন এইকেইটা নহয় ঠিক আছে টেন পাৰ্চেণ্ট প্ৰফিট চফিট নহয় আমাক ছাৰ আমাক দাম সুধিছে নেকি কিমান টকা লাভ হৈছে ইমান এখন ডিলাৰে কি কৰে এটা ডিলাৰ এটা আছে ডিলাৰটোৱে কি কৰে আৰ্টিকেল এটা চ'ল বেছব দুই পাৰ্চেণ্ট লোকচানত ঠিক আছে যদি চৌচল্লিছ টকা ফৰ্টি ফ'ৰ ৰুপিজ বেছিত বিক্ৰী কৰিলে হয় ফৰ্টি ফ'ৰ ৰুপিজ মোৰ হি উড হেভ বিন টুৱেণ্টি পাৰ্চেণ্ট দুই পাৰ্চেণ্ট লোকচানত কৰে মানে আমি ডাইৰেক্টলি কম নাইণ্টি এইট পাৰ্চেণ্টত বিক্ৰী কৰিছে যদি চৌচল্লিছ টকা বেছি দামত বিক্ৰী কৰে এই নাইণ্টি এইট পাৰ্চেণ্টত বিক্ৰী নকৰি পেলাই যদি ফৰ্টি ফ'ৰ বেছি দাম বিক্ৰী কৰিলে হয় তেতিয়াহ'লে মানুহজনৰ বিশ শতাংশ লাভ হয় মানে ওৱান টুৱেণ্টি পাৰ্চেণ্ট হাণ্ড্ৰেড ওৱান টুৱেণ্টি পাৰ্চেণ্ট ত' ইয়াৰ পৰা আমি চল্ভ কৰিলে ডাইৰেক্টি গম পাম টুৱেণ্টি টু পাৰ্চেণ্ট আহি যাব ফৰ্টি ফ'ৰ টকা ঠিক আছে আইন্ৰিশটা বল বিক্ৰী কৰিছে ইমান টকা আৰু লছ হৈছে ঠিক আছে লছ হৈছে এই লছটো কাৰ সমান কছ প্ৰাই বলৰ কিনাৰ নামৰ সমান এতিয়া লছ হবলৈ হলে কিনা নামটো কি হব লছ হবলৈ হলে লছ যদি হয় ন কিবা এটা ট্ৰেঞ্জেকচনত এটা ব্যৱসায়ত বা কিবা যিকোনো এটা ক্ষেত্ৰত যদি লছ হৈছে তাৰ মিনিংটো হৈছে একদম চিম্পুল তাৰ মিনিংটো হৈছে কিনা নামটো ডাঙৰ ঠিক আছে লছ হৈছে ন কিনা নামটো ডাঙৰ তো আমি চিম্পলি কি লিখিম ইয়াতে কিনা নামটো যদি ডাঙৰে হয় আমি লিখিম আইনত্ৰিশটা বল আছিলে আইনত্ৰিশটা বলৰ যোনটো কিনা দাম আছিলে সেই কিনা দামৰ পৰা যদি বাইশ চল্লিশ টকাৰ বিয়োগ কৰো তেতিয়া কি হব ছয়টা বলৰ কিনা এইখিনিয়ে এইখিনিৰ পৰা ওলাই আহিব ছয়টো আহিলে মাইনাছ হব থাৰ্টি টু আহিবাৰ্টি টু চি পি ইয়াতে আহিব বাইশ চল্লিশ টকা থাৰ্টি টুৰেটো কাটি দিয়া আঠেৰে কাটি নেকি আঠ চাৰিখন বত্ৰিশ এইটো আঠেৰে যাবনে নাই আঠ দুই গুণ ষোল্ল ষোল্ল হলে চাৰি পাঁচ ছয় ছয় আঠ আঠ গুণ চৌখষ্ট ঠিকে আছে চাৰিৰে কাটি দিয়া চাৰিৰে কাটি দিয়া সত্তৰ বাৰ চি পি ইকুৱেল কিমান আহি গ'ল সত্তৰ আহি গ'ল বহুত কম আহি গল পি ইকুৱেল সত্তৰ ঠিক আছে অপশ্যন বি আমাৰ কাৰেক্ট আহি গ'ল ঠিকে আছে বুজি পাইছা সকলোৱে আশা কৰোঁ বুজি পাইছো তোমালোকে বুজিব কি লাগে এই কুৱেশ্যনটোহে এইটো মই সেইকাৰণে এবাৰ কৈ দিছো তাৰপিছত বাকীখিনিতো কেলকুলেশ্যন হয় কেলকুলেশ্যনটো এনেও পাৰিবা নেক্সট কুৱেশ্যন এইটো কুৱেশ্যন চোৱা হয় না কিমান টকা কমাই দিছে বাৰ টকা এটা কমাই দিছে পুৰণ হাণ্ড্ৰেড কিমান তিনি পাঁচ গুণ পোন্ধৰ তিনি চাৰি গুণ বাৰ দহ চাৰিখন চল্লিশলি কাটি দিয়া তো কারেক্ট आंसर হেইগল ইকুয়ালস 8% আমার কি হবো प्रॉफिट না লস 8% ডিসকাউন্ট प्रॉफिट স্যার অথাই কোহানে 8% ইয়ার ডিসকাউন্ট রিডিস ডিসকাউন্ট মানে 8% নেক্সট কোশ্চেন এটু কোশ্চেন সো আই দেন এডি কোশ্চেন অনিল বট টু আর্টিকেল অনিল কি করিছে দুটা বস্তু কিনেছে এ আর বি এট এ টোটাল কস্ট অফ রুপি 10000 10000 টাকাত কিনেছে বাপ রে দুটা বস্তু কিনেছে 10000 টাকা হি সোল দা আর্টিকেল এ এট 10% প্রফিট এতা বস্তু বিক্রি করিছে 15 শতাংশ লাভ এটা বস্তু বিক্ৰী কৰিছে পোন্ধৰ শতাংশ লাভত আৰু আৰ্টিকল বি দহ শতাংশ লোকচানত ইন দা হোল ডিলে মানে এটা বস্তু কি কৰিছে এটা বস্তু পোন্ধৰ শতাংশ লাভত বিক্ৰী কৰিছে দুটা বস্তুৰ দাম হৈছে দহ হাজাৰ দুটা বস্তুৰ দাম দহ হাজাৰ মানে কৈছে এটা পোন্ধৰ শতাংশ লাভ মানে কি দহৰ পৰা কি হ'ব পোন্ধৰ শতাংশ লাভ মানে কি বিশৰ পৰা তেইছ পোন্ধৰ শতাংশ লাভ মানে হৈছে এইটো কষ্ট প্ৰাইচ চেলিং প্ৰাইচ এইটো পোন্ধৰ শতাংশ লাভ আৰু দহ শতাংশ লোকচান মানে কি দহ শতাংশ লোকচান মানে হৈছে দহ শতাংশ লোকচান মানে হৈছে দহৰ পৰা এঘাৰ কষ্ট প্ৰাইচ চেলিং প্ৰাইচ আমাক এতিয়া কুৱেশ্যনত কি কৈছে আমাক কুৱেশ্যনত কৈছে যে এই যে ট্ৰেঞ্জেকশ্যনটো হ'ল পোন্ধৰ শতাংশ লাভ দহ শতাংশ লোকচান এতিয়া মানুহজনৰ একো লাভ লছ একো হোৱা নাই অভাৰ অল মানে সেই ক্ষেত্ৰত আমি এনেকুৱা ধৰণৰ এই ৰেচিঅ' মেথডটো ইউজ কৰিলে এনচাৰ নোলাব লাগিব টাইম কনজিউমিং হ'ব মাথা মাৰি পেলাই মাথাটো গৰম কৰা হ'ব তো এইবিলাক কৈ লাভ নাই তোমালোকক মই আগতেও কৈছিলো এটা কথা তোমালোকে যদি মিক্সাৰ এণ্ড এলিগেশ্যনৰ ক্লাছটো কৰিছিলা মই ইউটিউবত কৰাইছিলো ন মিক্সাৰ এণ্ড এলিগেচন এনেকুৱা নহয় যে পেইড কৰ্চত অকল কৰাইছো ইউটিউবতে কৰাই থৈ দিছো কৈছিলো যেতিয়া আমি ইয়াতে দহ হাজাৰ টকা গম পাইছো টকা আছে দহ হাজাৰ টকাৰ এটা পোন্ধৰ শতাংশ লাভত আৰু এটা দহ শতাংশ লোকচান মানে মাইনাছ টেন দহ শতাংশ লোকচান ঠিক আছে আৰু ইহঁতৰ কাষলৈ অভাৰ অল কি হ'ব অভাৰ অল জিৰ' পাৰ্চেণ্ট বুজি পালেনে অভাৰ অল জিৰ' পাৰ্চেণ্ট না লাভ হ'ব না লোকচান হ'ব ত' এই ক্ষেত্ৰত আমি গম পাম ন বস্তুটো কিনা দাম কি আছিলে ন ত আমি যদি এইখিনি কেলকুলেট কৰো ডাঙৰ পৰা সৰুটো বিয় পোন্ধৰৰ পৰা শূন্য বিয়োগ কৰিলে পোন্ধৰ থাকিব এইটো ডাঙৰ হৈছে জিৰ' জিৰ' পৰা টেন বিয়োগ কৰিলে ইয়াতে টেন আহিব বুজি পাইছা পাৰ্চেণ্টেজটো নাহে বাৰু ইয়াতে দশমিক আহি যাব পাঁচবি গুণ দহ পাঁচ তিনিগুন পোন্ধৰ

সেই বস্তুটো পোন্ধৰ শতাংশ লাভত বিক্ৰী কৰিছে আৰু ছয় হেজাৰ টকা যোনটো বস্তু কিনিছিল সেই বস্তুটো কি কৰিছে দহ শতাংশ লোকচানত বিক্ৰী কৰিছে এই আৰ্টিকেলটো চাৰি হেজাৰ টকাত কিনিছিল বি আৰ্টিকেলটো কিনিছিল ছয় হেজাৰ টকাৰ আমি কিনা দাম গম পাই গলো আমাক কি উলিয়াব দিছে আমাক চেলিং প্ৰাইচ উলিয়াব দিছে আৰ্টিকেল এৰ আৰ্টিকেল এত কি হৈছে আৰ্টিকেল এ পোন্ধৰ শতাংশ লাভ হৈছে আছিলে চাৰি হেজাৰ টকা কিনা দাম পোন্ধৰ শতাংশ লাভ মানে চাৰি হেজাৰ টকা বস্তুটো কিনা দাম এশ পোন্ধৰ শতাংশ লাভ বুলি ক'লে কি এশ পোন্ধৰ শূন্য গুণ শূন্য এশ পোন্ধৰ চাৰি গুণ কিমান চাৰিশ ঠাঠি চাৰি হাজাৰ ছশ চাৰি হাজাৰ ছশ আমাৰ কাৰেক্ট কেঞ্চাৰ আহি যাবচন চি হৈ গল কাৰেণ্ট কেঞ্চাৰ প্ৰথমতে আমি কি কৰিছো এই যোনটো এলিচন মেথড আছে এলিগেশ্যন মেথড টো ইউজ কৰিছো এলিগেচন মেথডটো ইউজ কৰি পেলাই আমি ইয়াতে কি উলাইছো ৰেচিও উলাই লৈছো যে বস্তুটো কিনা দামৰ কি অনুপাত আছিলে কিনা দামটো কিমান কিমান টকাত কিনিছিল তাৰ পৰা আমি গৈ পেলাই লাষ্টত কি কৰিছো আমি বস্তুটো এই নামৰ আৰ্টিকেলটো পোন্ধৰ শতাংশ লাভ বিক্ৰী কৰিছে ন পোন্ধৰ শতাংশ লাভ মানে কি এশ পোন্ধৰ বুজি পাইছে ন চিম্পল হয় এশ পোন্ধৰ যদি কাৰোবাৰ প্ৰব্লেম থাকে ভিডিঅ'টো আকৌ এবাৰ ৰিভাইণ্ড কৰিবা যদি তাৰ পাছতো প্ৰব্লেম থাকে তোমালোকে মেথ বাই নিৰ্মল চাৰ চাৰ্চ কৰিবা ঠিক আছে টেলিগ্ৰাম খুলিবা মেথ বাই নিৰ্মল চাৰ চাৰ্চ কৰিবা মোৰ তাতে নাম্বাৰটো পাই যাবা তাত যাই কিনে মোক মেছেজ কৰিবা ঠিক আছে

ডাঙৰ আহিব কিমান মই কৈ দিছিলো এনচাৰ কিন্তু সৰু সংখ্যা আৰু ডাঙৰ সংখ্যাটো তাৰ এভাৰেজ ত' এভাৰেজ সুধিলে কি হ'ল সৰু সংখ্যা আৰু ডাঙৰ সংখ্যা এভাৰেজ প্ৰিম ফ'ৰ প্লাছ নাইন ডিভাইডেবাইটো হয় নে নাই তোমাৰ আহিব ত' অকণমান কাৰেক্ট কৰাই ল'বা জাষ্ট মই ডাঙৰ সংখ্যা বুলি কৈ দিছিলো কুৱেশ্যন মই ডাঙৰ সংখ্যা সোধা যেন পালো

ফৰ্টি টু আৰ্টিকেল আমাৰ কৈছে পঞ্চাছটা আৰ্টিকেল আছে ইয়াৰ চেলিং প্ৰাইচ কিনাৰাম বিয়াল্লিছটা আৰ্টিকেলৰ কিনাৰামৰ সমান চিম্পল হয় ইয়ে কাটিবা দুইৰে কাটি দিয়া দুইৰে কাটিলে কিমান হ'ব টুৱেণ্টি ওৱান আহিব এইটো দুইৰে কাটি পঁচিছ আহিব পঁচিছ এছ পি সমান টুৱেণ্টি ওৱান চি পি এইটোৰ পৰা যদি ৰেচিঅ' ওলাব বিচাৰোঁ এছ পি আৰু চি পি ৰেচিঅ' কিমান হ'ব এছ পি আৰু চি পি ৰেচিঅ' এনেকুৱা হ'বনে নাই ওৱান বাই টুৱেণ্টি ফাইভ বিক্ৰী কৰিছে পঁচিছ টকাত কিনি পেলাই একৈশ টকাত বিক্ৰী কৰিছে মানে চাৰি টকা এটা লোকচান হৈছে কিমান টকাৰ ওপৰত পঁচিছ টকাৰ ওপৰত পঁচিছ টকাৰ ওপৰত চাৰি টকা লোকচান পঁচিৰে কাটি দিয়া চাৰি টকা ষোল্ল ষোল্ল পাৰ্চেণ্ট কি হৈছে লছ লছ হৈছে লছ লছ হোৱা বুলি কেনেকে গম পালো কিনিছিল পঁচিছ টকা বিক্ৰী কৰিছে বিক্ৰী কৰিছে কিমান টকা একৈছ টকা ত' ষোল্ল শতাংশ লোকচান প্ৰথমতে এইটো ইকুৱেশ্যন বনাইছোঁ তাৰ পৰা আমি ৰেচিঅ' ওলাইছো দেই এইটো ৰেচিঅ' উলিওৱা টেকনিক আছিলে ন ৰেচিঅ' অনাইছিলো যিকোনো বস্তুৰ যদি আমি ৰেচিঅ' ওলাব লাগে ন তাৰ কাষত যিটো সংখ্যা লগ হৈ সেইটো ওলোটাই দিব লাগে এনে পঁচিছ লগ হৈ সেইটো ওলটাই দিলোঁ ওৱান বাই টুৱেণ্টি ফাইভ একৈছক ওলটাই দিলোঁ ওৱান বাই টুৱেণ্টি ওৱান নেক্সট কুৱেশ্যন এইটো কুৱেশ্যন

পোন্ধৰ শতাংশ আৰু বিশ শতাংশ তিনিটা ৰেহাই ৰেহাই সুবিধা দিয়া হৈছে ৰেহাই সুবিধা বা দিয়া অহাৰ মানে সুবিধা কৈছে ৰেহাই দিয়া হৈছে সুবিধা নালাগে ৰেহাই দিয়া হয় তেন্তে ক্ৰেতাই লাভ কৰা মুঠ ৰেহাই এই যোনজন মানুহে কিনিব তেওঁ কিমান ৰেহাইৰ কি কৰিব পাৰো আমি কি হব ছাকচেচিভ কেছ যদি আমি কৰো ইয়াতে এনেকুৱা পাঁচ পাৰ্চেণ্ট ৰেহাই বুলি কৈছে মানে বিছৰ পৰা কি হব ঊনৈশ পোন্ধৰ পাৰ্চেণ্ট ৰেহাই মানে বিচৰ পৰা কি হব বিশৰ পৰা সোতৰ তাৰপিছত কি কৈছে বিশ পাৰ্চেণ্ট ৰেহাই মানে

চাৰি আহি গ'ল আহি গ'ল দুই ন দুই এক ওৱান নাইন ওৱান টু ওৱান টু নাইন টু ইয়াতে আহিব ওৱান টু নাইন টু ত' আমাক কিনিছিল দুহেজাৰ টকা বিক্ৰী কৰিছে ওৱান টু নাইন বিলাক অলপমান বাৰশ বিৰান্নবৈ টকা কিমান টকা কমাই দিলে কমাই দিছে কিমান টকা সাতশ সাতশ ওঠৰ টকা হব ন সাতশ আঠ টকা হব সাতশ আঠ টকা কমাই দিছিল এই সাতশ আঠ টকাটো যে কমাই দিছে আঠশ আঠ টকা কমাই দিছে দুহেজাৰ টকাৰ ওপৰত পাৰ্চেণ্টেজ উলিয়াব দিছে ন পুৰণ হাণ্ড্ৰেড দুটা জিৰ' কাট কৰি দিয়া কি নাই থাৰ্টিটো কিনা দাম আছিলে বাৰশ পঞ্চাছ টকা কিমান টকা ডিছকাউণ্ট দিছে সুধিছে ন ইমান পাৰ্চেণ্ট দিছে থাৰ্টি ফাইভ পইণ্ট ফ'ৰ পাৰ্চেণ্ট ত' আমি বাৰশ পঞ্চাছ টকাৰ এইটো পাৰ্চেণ্টেজ ওলাই দিলে হ'ল হৈ গ'ল এনচাৰ আহি গ'ল বাৰশ পঞ্চাশ টকাৰ ইয়াৰে বাৰশ পঞ্চাশ লিখি লোৱা বাৰশ পঞ্চাশ পূৰণ থাৰ্টি ফাইভ পইণ্ট ফ'ৰ ইনটো পাৰ্চেণ্টেজ কৈছে ন ওৱান বাই হাণ্ড্ৰেড জিৰ' জিৰ' কাট কৰি দিয়া পঁচিশেৰে এইটো কাটি দিয়া পাঁচেৰে পাঁচ দুই গুণ দহ পাঁচ পাঁচ গুণ পঁচিছ পঁচিছ পাঁচ দুই গুণ দহ এনে দুইৰে কাৰোবাক যাব নেকি দুইৰে এইটো কাটি দিয়া দুই এগুন দুই দুই সাত গুণ চৈধ্য এক থাকি গল দুহাত গুণ চৈধ্য সোতৰ দশমিক সাত সোতৰ দশমিক সাত আৰু পঁচিছ পূৰণ কৰিলে কি হব পঁচিছ সাত গুণ কিমান চাৰি পাঁচ ছয় সাত ওৱান ছেভেণ্টি ফাইভত ফাইভ ওৱান ছেভেন সোতৰ আছে পঁচিছ সাতগুণ আহক ওৱান ছেভেণ্টি ফাইভ ওৱান ছেভেণ্টি ফাইভৰ লগত সোতৰ প্লাছ কৰিলে ওৱান ছেভেণ্টি ফাইভ ওৱান এইট্টি ফাইভ ওৱান এইট্টি চেভেন ওৱান এইট্টি চেভেনত ছেভেন আহি গ'ল দেন তোমাৰ থাকি গ'ল ইয়াতে এইটিন টুৱেণ্টি ফাইভ প্লাছ এইটিন কিমান হ'ব ফৰ্টি থ্ৰী ত' ফ'ৰ থ্ৰী ছেভেন আছে নেকি অপচনত ফ'ৰ থ্ৰী ছেভেন কিবা কেলকুলেশ্যন মিষ্টেক হৈছে চাগে এক মিনিট চেক কৰা দেই সকলোৱে চেক কৰা আৰু কাৰেক্ট এন্সাৰটো কমেণ্ট কৰিবা ঠিক আছে কাৰেক্ট এনচাৰটো সকলোৱে কমেণ্ট কৰিব পাৰা একেলগে বাকী এইটো কুৱেশ্যনত তোমালোকে কেলকুলেশ্যনটো কাৰেক্ট কৰাই লোৱা কাৰেক্ট এন্সাৰ আহি যাব ইয়াতে চাগে তোমাৰ এইখিনি আমাৰ চেক কৰাচোন এইখিনি কিমান আহিব সোতৰ দশমিক ষাঠিটো এবাৰ পূৰণ কৰি চাবা তোমালোকে নিশ্চয় এন্সাৰ আহিব ঠিক আছে ছেভেণ্টিন পইণ্ট ছেভেন ডিভাইডেড আৰু পঁচিছ তো কৰিলে এবাৰ আকৌ এবাৰ কৰি দিছোঁ পঁচিছ সাতগুণ কিমান আহিব তোমাৰ ফাইভ আহি গ'ল ঠিক আছে

কি হয় লাহে লাহে ইম্প্ৰুভ হয় কেলকুলেশ্যন যিমানে কৰা সিমানেই ভাল তই সেইকাৰণে কেলকুলেশ্যন কেইটা কৰিবৰ কাৰণে দিয়া হৈছে এইটো কুৱেশ্যন ট্ৰাই কৰা এতিয়া এইটো কুৱেশ্যনত কৈছে এ মেন চেল এট ৰুপিচ ইমান দুটা আৰ্টিকেল বিক্ৰী কৰিছে ইমান ইটচ বুলি কৈছে ইমান ইটচ মানে কি এটাত কি হয় পাঁচ শতাংশ লাভ হয় এটাত মানুহজনে পাঁচ শতাংশ লাভ কৰে তাৰপিছত কি কৈছে আৰু আনটোৰ কথা কি কৈছে এটাত মানুহজনে পাঁচ শতাংশ লাভ কৰে আৰু আনটোত মানুহজনে লছ কৰে আমাক খুলিছে দেন ফাইন ইজ অভাৰ অল গেইনৰ লছ আমাক যেতিয়া ক'ব নেলিং প্ৰাইচ ছেম বুলি কৈছেণ্ট গেইন মানে কিমান বিশৰ পৰা একৈশ আৰু কি কৈছে পাঁচ পাৰ্চেণ্ট লছ লচ মানে হৈছে বিশৰ পৰা ঊনৈশ এইটো হৈছে লছ এইটো হৈছে লাভ আমাক কৈছে অভাৰ অল লাভ হ'লে লোকচান হ'ল প্ৰথম কথা ইয়াতে চেলিং প্ৰাইচ ছেম ইয়াতে এইটো কষ্ট প্ৰাইচ এইটো হৈছে চেলিং প্ৰাইচ ইয়াতে এইটো হৈছে কষ্ট প্ৰাইচ এইটো হৈছে চেলিং প্ৰাইচ আমাৰ কুৱেশ্যনতে কৈ দিছে যে দুইটা বস্তুৰে চেলিং প্ৰাইচ ছেইম চেলিং প্ৰাইচ ছেম যদি ইয়াতে চেম বনাবও লাগিব ন চেলিং প্ৰাইচ ছেম যদি চেম বনাবও লাগিব ঠিক তেনেদৰে ইয়াতেও পূৰণ কৰি দিয়া ঠিক আছে মই কি কৰিছোঁ মই ইয়াতে বেলেগ একো কৰা নাই মই চেলিং প্ৰাইচ সমান বনাবলৈ ট্ৰাই কৰিলোঁ ঊনৈছ দুগুণ আইনত্ৰিছ তিনিশ আশী হৈ গ'ল ইয়াতে কিমান আহিব একৈছ ঊনৈছে একগুণ ঊনৈছ তাৰপিছত ঊনৈছ দুগুণ আইনত্ৰিছ আইনত্ৰিশে একে ঊনচল্লিছ থ্ৰী নাইন নাইন ইয়াতেও আহিব থ্ৰী নাইন নাইন ইয়াতে যদি তোমালোকে পূৰণ কৰি দিয়াই দিয়ক কিমান আহিব একৈশ দিব বিয়াল্লিছ চাৰিশ বিশ আলটিমেটলি আমি গম পাই গলো যে বস্তু এটাৰ কিনা দাম আছিলে চাৰিশ বিশ ঠিক আছে চাৰিশ বিশাম আছিলে আৰু বিক্ৰী কৰিছে কিমান টকা চেলিং প্ৰাইচ আছে তিনিশ নিৰান্নব্বৈ ঠিক তেনেদৰে আন এটা বস্তুৰ কিনা দাম আছিলে তিনিশ আশী টকা বিক্ৰী কৰিছে তিনিশ নিৰান্নব্বৈ ঠিক আছে বিক্ৰী কৰিছে তিনিশ নিৰান্নব্বৈ আল্টিমেটলি আমি ইয়াৰ পৰা এইখিনি কথা গম পালো যে বস্তু দুটা চেলিং প্ৰাইচ চেম সদায় মনত ৰাখিবা মই অলৰেডি কৰাই থৈ দিছো ডাইৰেক্টলি কৰাইছো চেলিং প্ৰাইচ চেমৰ কনচেপ্টটো কেনেকুৱা হয় যে তাতকে বেটাৰ আমি ৰেচিঅ' মেথডটো ইউজ কৰো ডাইৰেক্টলি আঞ্চাৰ ইয়াত আমি দেখিছো এটা বস্তু বিক্ৰী কৰিছিল তিনিশ নিৰান্নব্বৈ আনটো তিনিশ নিৰান্নব্বৈ বেচা দাম সমান এটা বস্তু কিনাৰ দাম আছিলে তিনিশ আশী আনটো আছিলে চাৰিশ বিশ মানে ট'তে কিমান কিনাৰ দাম আছিলে চোৱাচোন ট'টেল কিনাৰ দাম কিমান আছিলে ট'টেল কিনা চাৰিশ চাৰিশ আঠশ মানে আঠশ টকাৰ দুইটা বস্তু দুই এটা বস্তু কিনিছিল আঠশ টকা বিক্ৰী কিমানত কৰিছে বিক্ৰী কৰিছে সাতশ আঠানব্বৈ টকা বুজি পালা নাই ইনটু হাণ্ড্ৰেড কৰিলে কি ওলাই ইণ্টু হাণ্ড্ৰেড কৰিলে আমাৰ পাৰ্চেণ্টেজ ওলাই এইখিনি এতিয়া চল্ভ কৰি দি আমাৰ ওলাব আমাক কৈছে কি লচ আচ্ছা টকাৰ কথা কৈছে ডাইৰেক্টলি কিমান টকা লোকচান হৈছে তেওঁৰ মুঠ লাভ বা লোকচান কিমান হল কিমান পাৰ্চেণ্ট অভাৰৰ লাভ বা লোকচান হল ত' অভাৰৰ লাভ বা লোকচান হোৱাৰ কাৰণে আমি এটা কাম কৰিব পাৰোঁ ঠিক আছে আমি ইয়াতে থ্ৰী নাইনটি নাইন ইকুৱেল আমাৰ টকা সুধিছে ন পাৰ্চেণ্টেজ সোধা নাই ত' আমি থ্ৰী নাইনটি নাইন ইকুৱেল এইটো লিখিব লাগিব ঠিক আছে থ্ৰী নাইণ্টি নাইন ইকুৱেল আমি এইটো লিখিব লাগিব চ' দেট আমি এক ৰেচিঅ'ৰ ভেলুটো পাই যাওঁ থ্ৰী নাইনটি নাইন ইজ ইকুৱেল আমি লিখিম নাইন হাণ্ড্ৰেড এণ্ড নাইন ছেভেণ্টি ফাইভ ঠিক আছে ৰেচিঅ' ওলোৱাৰ লগে লগে ইয়াতে দেখিবা বস্তুৰ কিনাৰ দাম কিমান সাতশ আঠানব্বৈ টকাৰ বিক্ৰী কৰিছে মানে দুই ৰেচিঅ' এটা লোকচান হৈছে অভাৰ অল বস্তু দুটা কিনিছে কিমান টকা কিনিছে তোমাৰ আঠশ টকা বিক্ৰী কৰিছে সাতশ আঠান্নব্বৈ মানে দুটা ৰেচিঅৰ খেলো কি হৈছে লোকচান হৈছে আমি কি কৰিম থ্ৰী এইটো হৰণ কৰি পেলাই ওৱান ৰেচিঅ ওলাম থ্ৰী নাই হৰণ কৰিলে এইটো যদি চাও এপ্ৰক্সিমেটলি চাবলৈ গলে এইটো দুবাৰ যাব ঠিক আছে দুবাৰ যাব তাৰপিছত আৰু কিবা এবাৰ যাব ঠিক আছে কিবা গ'লে কোনটো হব পচিশ দুই গুণ পঞ্চাশ ষাঠিটো হব নোৱাৰে ন ষাঠিটো হ'বই নোৱাৰে কাৰণ ইয়াতে তিনিশ নিৰান্নব্বৈৰে এইটো দুবাৰে যাব তাৰপিছত আৰু কিবা এবাৰ যাব আৰু এইটো গম পোৱা নাই তেতিয়ালৈকে মই কি কৰি আছো থৰলি কেলকুলেশ্যন কৰি আছো তিনিশ নিৰান্নব্বৈৰে দুবাৰ কাটিলো এতিয়া ইয়াতে দুইৰ লগত হায়েষ্ট কি হব ন আহিব পাৰে তাতকৈতো বেলেগ নাহে ঊনত্ৰিশ দুগুণ কি ঊনত্ৰিছতো ইয়াতে ন তাঠি এনচাৰ হবই নোৱাৰে ষাঠি হ'বলৈ হলে ইয়াতে কি থাকিব লাগিব ইয়াৰে দুগুণ কৰি আছো কাৰণ দুই ৰেচিঅ' আছে ন ইয়াতে আমি ইয়াতে যদি ওৱান ৰেচিঅ'ৰ ভেলুটো ভেলুটো লগত কি কৰিম দুই পূৰণ কৰিম ন দুই ৰেচিঅ' লাগে আমাক ত' টু ৰেচিঅ' মানে ইয়াৰে থকা ভেলুটোৰ লগত আমি দুই পূৰণ কৰিম তো আল্টিমেটলি ইয়াতে কি হব নোৱাৰে ঊনত্ৰিশ হলে এনচাৰ নিমিব তই ইয়াতে কি আহিব আমি আনুমানিক কৈছো দেই আনুমানিক তোমালোকে কৰি চাবা এবাৰ পঁচিছ আহিব পঁচিছৰ লগত দুই পূৰণ কৰিলে কি হ'ব পঞ্চাছ আহিব কি হৈছে আঠশ টকা কিনিছিল দুই ৰেচিঅ' লছ মানে ইয়াতে কোনটো হব এইটো হব নাই জানো এইটো হ'ব জানো প্ৰকৃত নহয় ত' কাৰেক্ট এনচাৰ অপশ্যন দি তই এইবিলাক অনুমানতে এনচাৰ কব পাৰি হয়নে ত' পঁচিছ দুখন পঞ্চাছ আহি যাব ইয়াতে যদি পঁচিছ আহি যায় পঁচিছ দুখন কিমান আহিব পঞ্চাছ হৈ যাব দুই ৰেচিঅ'ৰ ভেলু ঠিক আছে টু ৰেচিঅ একেল পঞ্চাশ মানে পঞ্চাছ টকা এটা লোকচান হৈছে কি কৈছে মোহন পঁচিছখন কিতাপ কিনিছিল দুই হাজাৰ টকাত আৰু কি কৰিছে পঁচিছখন কিতাপ কিনিছিল দুই হাজাৰ টকাত কিনিলে আৰু পাঁচখন কিতাপৰ বিক্ৰী মূল্যৰ সমান লাভ অৰ্জনেৰে আটাইকেইখন বিক্ৰী কৰিলে আচ্ছা গোটেইকেইখন বিক্ৰী কৰিছে বিক্ৰী কৰাৰ পিছত কি হৈছে আমাৰ

কি হ'ব পাঁচখন বুকৰ বেচা দামৰ লাভ হয় এতিয়া আৰু বুজি আছে বাকী নাই জিৰ' কাট কৰিলেই আহি গ'ল হাণ্ড্ৰেড মানে এখন কিতাপৰ বেচা দাম হৈছে এশ টকা এখন কিতাপৰ বেচা দাম কিমান হ'ব এশ টকা অপশ্যন এ কাৰেক্ট এনচাৰ বুজি পাই আছে ধুনীয়াকৈ ঠিক আছে সাতশ বিশ টকা বিক্ৰী কৰে হি উড হেভ লছ টিভ পাৰ্চেণ্ট লছ কৰে ঠিক আছে যদি কিমান হৈছে পঁয়ৰ পাৰ্চেণ্ট সমানে ইয়াৰ পৰা আমি যদি কেলকুলেট কৰো তিনিৰে এইটো কাটি দিলো তিনিৰে কাটিলে পঁচিছ পাৰ্চেণ্ট ওলাব তিনিৰে এইটো কাটি দিয়া তিনিৰে এইটো কাটি দিলে তিনি দুই গুণ ছয় সাত তিনি চাৰি গুণ বাৰ দুশ চাউল চোৱা পঁচিছ পাৰ্চেণ্ট ইকুৱেল আহিল আমাৰ দুশ চল্লিশ এইটো পঁচিছ পাৰ্চেণ্ট লাহে দুশ চল্লিছ আমাক উলিয়াব কি দিছে পঁচিছ শতাংশ লাভ কৰিলে কিমান টকা বিক্ৰী কৰিব লাগিব পঁচিছ শতাংশ লাভ মানে কিমান লাভ মানে হৈছে এশ পঁচিশ শতাংশ সকলোৱে জানা ন পঁচিশ শতাংশ লাভ মানে এশ পঁচিছ তো পাঁচ এটা পূৰণ কৰি দিয়া পঁচিশ পাঁচগুণ এশ পঁচিশ পাৰ্চেণ্ট আল্টিমেটলি আমি ইয়াতো পূৰণ কৰি দিম তৌবিশ পাঁচ গুণ কিমান হব পাঁচ চাৰিগুণ বিছৰ শূন্য পাঁচ দুগুণ দছে দি বাৰ বাৰশ টকা দহ তিন দা আন টুৱে বাৰু যি নহওক সিহঁতে কৈছে এজন মানুহে প্ৰতিটোত দহ টকাকৈ এশটা কাপ কিনিলে ইয়াত ভাঙিলাক ভাঙিল তেওঁ বাকী থকা কাপবোৰ এঘাৰ টকাকৈ বিক্ৰী কৰিলে মানে আনিছে ঠিক আছে দোকানী এজনে এশটা কাপ কিনি লোৱা দোকানী এজনে এশটা কাপ কিনিছে দহ টকাকৈ তাৰ কি হৈছে যেতিয়া দোকানত আহি আছিলে বস্তুটো বিশটা কাপ ভাঙি গৈছে বিশটা কাপ ভাঙি গল মানে এশটা কাপৰ জেগাত কিমানটা থাকিল বিশটা থাকিল এশটা কাপ কিনিছিল এশটা কাপ কিনিছিল কিমান দহ টকাকৈ সেইটো হৈছে কোৱান্টিটি মই কোৱান্টিটি বেছ কুৱেশ্যন অলৰেডি কৰাই থৈ দিছোঁ কুৱান্টিটি এইটো ৰুপিছ এশটা কাপ কিনিছিল দহ টকাকৈ তাৰপিছত কি হ'ল বিশটা কাপ ভাঙি গ'ল মানে আশীটা কাপৰ কথা কৈছে চিটা কাপ কিমান টকাকৈ বিক্ৰী কৰিব এঘাৰ টকাকৈ বিক্ৰী কৰিব আমাক কৈছে লাভ কিমান হ'ব বিছটা ভাঙি গ'ল ভাঙি যোৱা কাপটো বিক্ৰী কৰিব নোৱাৰে ন আমাৰ গ'ল আছিলে আমি কুৱান্টিটি সদায় সমান বনাব লাগে তো প্ৰথমতে মই কি কৰিলোঁ প্ৰথমতে মই এইটো এটা জিৰ' জিৰ' কাট কৰি দিলোঁ তো আমি গম পালো দহটা কাপোৰ দাম এক টকা বুজি পালা নে এনেকুৱা দহটা কাপৰ দাম এক টকা আচ্ছা অকণমান খেলি মেলি হৈছে এইটো হৈছে দহ টকাটো হৈছে এটা কাপোৰ দাম আছিলে দহ টকা ঠিক আছে ত এশটা কাপোৰ দাম কিমান টকা হব এশটা কাপোৰ দাম হ'ব দুটা জিৰ' টকা দিয়া এহেজাৰ টকা আশীটা কাপোৰ প্ৰতিটোত এঘাৰ টকাকৈ বিক্ৰী কৰিব মানে কিমান টকাত বিক্ৰী কৰিব আশী পুৰণ এঘাৰ হব বুজি পালা আশী পুৰণ এঘাৰ হব এশ বিশ টকাৰ কিন্তু হাণ্ড্ৰেড কৰি দিয়া পাৰ্চেণ্টেজ ওলাই দুটা শূন্য কাট হৈ গ'ল আৰু এটা শূন্য গুচি গ'ল বাৰ পাৰ্চেণ্ট লছ বাৰ পাৰ্চেণ্ট লছ ক্লিয়াৰ এটা কাপ কিনিছিল দহ টকা ইটছ বুলি কৈছে ন প্ৰতি টকা দহ টকা কয় প্ৰতিটোত দহ টকা কয় মানে এশটা কাপত কিমান হয় এহেজাৰ টকা বিশটা কাপ ভাঙি গল আৰু তাৰপিছত কি কৈছেং কাপ এঘাৰ টকা কৈ প্ৰতিটো কাপত বিক্ৰী কৰিছে ৰৈ যোৱা খিনি ৰৈ কিমানটা কৈছে আশী টকা আশীটা কাপত কিমান টকা হব আঠশ আশী টকা বাৰ শতাংশ লোকচান হৈছে বাৰ শতাংশ লোকচান এইটো কুৱেশ্যন এডশ্বীট ফ'ৰ ৰুপিজ ফ'ৰ ফিফটি এজন মানুহে এখন বেডশ্বীট এখন কিনি আনিছে চাৰিশ পঞ্চাশ টকা আৰু বিক্ৰী কৰিছে কিমান টকাৰ বিক্ৰী কৰিছে এট এ গেইন অফ টেন পাৰ্চেণ্ট দহ শতাংশ কৰিছে কিনি আনিছে চাৰিশ পঞ্চাশ টকা দহ শতাংশ ভালদৰে পঢ়িলে এনচাৰ নিশ্চয় আহিব নাই এজন মানুহে চাৰিশ পঞ্চাছ টকা এখন বিচনা চাদৰ কিনিলে কি কৰিছে চাৰিশ পঞ্চাশ টকাৰ এখন বিচনা চাদৰ কিনিছে ঠিক আছে তাৰ পিছত কি কৈছে আৰু বিক্ৰী মূল্য দহ শতাংশ লাভেৰে বিক্ৰী কৰিলে বিক্ৰী মূল্য যোনটো আছে দহ শতাংশ লাভত বিক্ৰী কৰিছে দহ শতাংশ লাভত বিক্ৰী কৰিলে কৈছে বিচনা চাদৰখনৰ বিক্ৰী মূল্য হব বিচনা চাদৰখনৰ বিক্ৰী মূল্য কি হব বিচনা চাদৰখনৰ বিক্ৰী মূল্য সুধিছে আৰু এই দহ শতাংশটো যে লাভ হৈছে চেলিং প্ৰাইচৰ ওপৰত মানে টেন পাৰ্চেণ্ট মানে হৈছে ওৱান বাই টেন ইয়াৰে তলৰটো জেনেৰেলি কষ্ট প্ৰাইচ বুলি কওঁ কিন্তু এই কুৱেশ্যনটো আমি কি কম চেলিং প্ৰাইচ মানে কথাটো এনেকুৱা

পজিবা একজামলৈকে বেছি দিন নাই নাটক কৰি থকাৰ সময় নাই ডাইৰেক্ট কথা কুৱেশ্যন বিলাক ট্ৰাই কৰা ধুনীয়াকৈ এনচাৰ উলিয়া কৰি আছা মই কলো যে নাযাম ন তাতকৈ বেটাৰ কি যদি বেচিক টো হিৰ এটা ভিডিঅ' যিটো অলৰেডি আপলোড আছে সেইটো চাম তাৰপিছত ৰিভিজনৰ ভিডিঅ' আছে সেইটো মানে গোটেইখিনি এটা চিষ্টেমেটিক অৰ্ধাৰত আহিছে প্ৰথমতে বেচিকটো পঢ়ালো তাৰপিছত তোমালোক গোটেইকেইজনকে প্ৰেক্টিচ কৰালো কমপ্লিট মেথ তাৰপিছত মই ইয়াতে কি কৰাইছো প্ৰেক্টিচ কৰাইছো ইয়াতকৈ আৰু বেলেগ কি ভাবা ঠিক আছে ত' আমাৰ ৰিভাইজ প্ৰথমতে কি কৰিব লাগে ষ্টাডি কৰিব লাগে একদম ধুনীয়াকৈ পঢ়িব লাগে ফাৰ্ষ্ট ৰিভাইজ কৰিব লাগে তাৰপিছত প্ৰেক্টিচ কৰিব লাগে এই প্ৰচেছটো ৰিপিট কৰাব পাৰিলে আৰু চিন্তা নাথাকে লাভত বিক্ৰী কৰা হৈছে ৰেচিঅ' অফ চেলিং প্ৰাইচ এণ্ড কষ্ট প্ৰাইজ বেছি ফাইভ পাৰ্চেণ্ট প্ৰফিট মানে কি ওৱান বাই টুৱেণ্টি এতিয়া আমাক কৈছে ৰেচিঅ' অফ চেলিং প্ৰাইচ এণ্ড কষ্ট প্ৰাইচ চেলিং প্ৰাইচ আৰু কষ্ট প্ৰাইচৰ

অ ৰেলৱে তোমালোকে শুনিছা চাগে ঠেৰ ভেকেঞ্চি ওলাইছে এতিয়া এনেকে একজাম দিবা পঞ্চ তাৰিখে দিবা তাৰ পিছত কেতিয়া ৰিজাল্ট আহে তাৰনেও সময় লাগিব ভালোখিনি সময় লাগিব যিহেতুকে অলৰেডি তোমালোকৰ প্ৰিপেৰেশ্যন হৈয়ে আছে এনেকুৱা নহয় বা যে ৰেলৱেৰ কাৰণে বহুত বেছি এক্সট্ৰা পঢ়িব লগা থাকে বহুত বেছি নাথাকে অলপমান কৰিব লগা মেথ টিজিং অকণমান কষ্ট কৰিব লাগিব লগতে জি কেটো অকণমান ইণ্ডিয়ান মেচিছত চাব লাগিব অকণমান বহুত বেছি নহয় তো কথাটো হ'ল কি যিহেতুকে পঢ়ি আছা তোমালোকে এটা ফিল্ডতে আছা এই ফিল্ডটো যে ডাইভাৰ্ট নহয় এনেকুৱা এটা গ'ল ৰাখা যেতিয়ালৈকে খবৰটো নাপাওঁ যে তোমাৰ চাকৰি হ'ল তেতিয়ালৈকে বহি নিদিয়া ঠিক আছে যদি তোমালোকে ন যে এইটো পৰীক্ষাটো ৰখি দিলো নেক্সট টাইম এদি আৰু পঢ়িম তেতিয়া মানে কি হ'ব পঢ়াৰ যোনটো অভ্যাস সেই অভ্যাসটো নোহোৱা হওক এক্সোৱেলি আমাৰ যোনটো ষ্টাদি থাকে পঢ়ি আছো আজি যে তোমালোকে তিনি চাৰি ঘণ্টা বা দহ ঘণ্টালৈকে পঢ়ি আছা এইটো হৈছে এটা অভ্যাস এই অভ্যাসটো যেতিয়া নোহোৱা হৈ যাব নেক্সট টাইম অভ্যাসটো বনোৱাটো বহুত মান হৈ যায় এবাৰ যেতিয়া তোমালোকে বেলেগ বেলেগ কামত এংগেজ হৈ যাব তেতিয়াহ'লে এইভ্যাসটো নাথাকে সকলোৱে কাম কৰা যিজনৰ লগত এনগেজ হোৱা যায় এবাৰ এতিয়া এনেকুৱা হব পাৰে যে বাহিৰত কাম কৰি আছো বা ষ্টিল মই পঢ়িব টাইম মিলাই আছো সেইটো হলে সেইটো এটা অভ্যাস যে এইটো কৰি আছো এইটো কৰিছো সেই দুইটা অভ্যাস এই অভ্যাস বিলাক বনাব লাগে যদি তোমালোকে পঢ়া অভ্যাসটো এই যি তাৰিখৰ পিছত বন্ধ কৰি দিয়া দুই মাহ মানৰ কাৰণে আৰু বনাবলৈ বহুত কষ্ট হয় তাতকৈ বেটাৰ একজামৰ কাৰণে এপ্লাই কৰা সেইটো এক্সামৰ এপেয়াৰ কৰাি যাই থাকিব চিঅৰিটি ৰাখিব নোৱাৰো কাৰণ কাৰ কেতিয়া কি হ'ব লগা আছে কোনো নাজানে ঠিক আছে তোমাৰ বা কেতিয়া হ'ব লগা আছে চাকৰিটো এনেকুৱা টাইপৰ কথা আহি যায় অকণমান ডেষ্টিনেৰ কথা আহিছে তো আমি কি কৰিব লাগে আমি জাষ্ট চিম্পলি আমি যোনটো ৰুটত আছো যেতিয়ালৈকে আমি খবৰ নাপাওঁ যেতিয়ালৈকে এপইণ্টমেণ্ট লেটাৰখন হাত নাপাওঁ তেতিয়ালৈকে আমি ৰখি দিব নালাগে আশা কৰিম সকলোৱে ৰেলৱেৰ কাৰণেও প্ৰিপেয়াৰ কৰিব ধুনীয়াকৈ পঢ়িব ৰেলৱেৰ কাৰণেও এবাৰ দিওঁ কি যায় ৰেলৱে চাকৰি পালেও কিবা বেয়া নেকি একেই কথা হয় নে লগে লগে লগ পাম ইয়াতেও এটা বেটছ লঞ্চ হৈছে বহুত ভালকৈ গোটেইখিনি কৰিছে কমপ্লিট কৰোৱা হ'ব আশা কৰো সকলোৱে বুজি পালা ইয়াতে আৰু কেইটামান কুৱেশ্যন বাকী আছে প্ৰফিট লছৰ সেইটো নেক্সট ক্লাছত চল্ভ কৰাই দিম ঠিক আছে মানে আহিব অকে থেংক ইউ